হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলোকে জানো আহক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি বহু প্ৰতীক্ষিত টেট পৰীক্ষা অনুষ্ঠিত হৈ গ'ল। তো আজি পেপাৰ ওৱানৰ কিছুমান প্ৰশ্ন আৰু তাৰ সম্ভাৱ্য শুদ্ধ উত্তৰ লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। সেই উত্তৰখিনিৰ যদি কিবা ভুল থাকে তেন্তে প্লিজ কমেণ্ট কৰি জনাব। আৰু যিখিনি কুৱেশ্যন বাকী আছে আপোনালোকৰ মনত, যদি কোনো কুৱেশ্যন যদি আপোনালোকৰো মনত আছে তেন্তে প্লিজ কমেণ্ট কৰি কুৱেশ্যনখিনি জনাব। তো বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি যিখিনি প্ৰশ্ন আমি আলোচনা কৰিম এইখিনি কুৱেশ্যন পেপাৰৰ চিৰিয়েলৰ লগত তেনেকৈ মিল নাই, আৰু ইয়াৰ উত্তৰখিনিও যিহেতু অপশ্যন কুৱেশ্যন পেপাৰটো দিয়া নাই, গতিকে অপশ্যনখিনি যেনেকৈ কুৱেশ্যনত আছিল তেনেকৈ ইয়াত দিয়া হোৱা নাই। ইয়াত কেৱল প্ৰশ্ন আৰু তাৰ উত্তৰটো দিয়া হৈছে। তো আজি এনেকুৱা এটা প্ৰশ্ন আছিল, বুদ্ধাংক নিৰ্ণয় কৰাৰ সূত্ৰটো হ'ল, ইয়াৰ অপশ্যন যিকেইটি আছিল তাৰ মাজৰ শুদ্ধ উত্তৰটো হ'ব বুদ্ধাংক সমান সমান মানসিক বয়স ডিভাইডেড বাই কালক্ৰমিক বয়স ইনটু হাণ্ড্ৰেড। এইটো অপশ্যনটো শুদ্ধ উত্তৰ হ'ব। আৰু এটা কুৱেশ্যন আছিল, ৰেড ডাটা বুকত কিহৰ তথ্য সংৰক্ষণ কৰা হয়। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব বিপন্ন প্ৰজাতিৰ বুলি এটা অপশ্যন আছিল, সেই অপশ্যনটো শুদ্ধ হ'ব। আৰু এটা প্ৰশ্ন আছিল, কোনটো গেছ বায়ু প্ৰদূষণত প্ৰভাৱ নেপেলায়। তেনেকুৱা এটা প্ৰশ্ন আছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাইট্ৰজেন। হয়, নাইট্ৰজেন গেছে বায়ু প্ৰদূষণত প্ৰভাৱ নেপেলায়, কাৰণ বায়ুত অলৰেডি 78% নাইট্ৰজেন থাকেই। আৰু এটা প্ৰশ্ন আছিল, শিক্ষা বিজ্ঞানত কিহৰ অধ্যয়ন কৰা হয়। এই ধৰণৰ এটা কুৱেশ্যন আছিল, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শিক্ষণ পদ্ধতি। শিক্ষণ পদ্ধতিৰ এটা অপশ্যন আছিল, সেই অপশ্যনটো শুদ্ধ হ'ব। আৰু এটা প্ৰশ্ন আছিল, তলৰ কোনটো নবীকৰণযোগ্য সম্পদ হয়। এনেকুৱা এটা প্ৰশ্ন আছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব উদ্ভিদ। অজন স্তৰ কোনটো বায়ুমণ্ডলীয় স্তৰত থাকে, এই ধৰণৰ এটা প্ৰশ্ন আছিল। প্ৰশ্নটো সম্পূৰ্ণকৈ ইয়াত নাই, তেনেকৈ মনতো নাই, কিন্তু এই ধৰণৰে আছিল, কোনটো স্তৰত অজন স্তৰটো আছে, বায়ুমণ্ডলৰ কোনটো স্তৰত আছে। এইটো অপশ্যন হ'ব ষ্ট্ৰেটোস্ফিয়াৰ, যিটো লেয়াৰ আছে বায়ুমণ্ডলৰ, সেইটো অপশ্যনটো হ'ব। আৰু এটা প্ৰশ্ন আছিল, নত্যবিধি অনুসৰি সিদ্ধ হোৱা শব্দটো। হয়, নত্যবিধি অনুসৰি ইয়াত পৰায়ণ বুলি যিটো অপশ্যন আছিল সেই অপশ্যনটোৱে শুদ্ধ হ'ব। আৰু এটা প্ৰশ্ন আহিছিল এল পিত, এটা ভাষাত কিমানটা উপভাষা থাকে বা থাকিব পাৰে, এই ধৰণৰ আছিল। ইয়াত বহুতো বুলি যিটো অপশ্যন আছিল সেই অপশ্যনটোৱে শুদ্ধ হ'ব। আৰু এটা প্ৰশ্ন আছিল, বন্যপ্ৰাণী সপ্তাহ কোন তাৰিখে পালন কৰা হয়, মানে কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈ পালন কৰা হয়। ইয়াতো কেইবাটাও অপশ্যন আছিল, তাৰ মাজৰ শুদ্ধ অপশ্যনটো হ'ব 1 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈ বন্যপ্ৰাণী সপ্তাহ পালন কৰা হয়। এনেকুৱা এটা প্ৰশ্ন আছিল, উদ্ভিদৰ বাষ্পীভৱন প্ৰক্ৰিয়া ক'ত সংঘটিত হয়, এই ধৰণৰে আছিল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পত্ৰৰন্ধ্ৰ। পত্ৰৰন্ধ্ৰৰ জৰিয়তে উদ্ভিদে বাষ্পীভৱন ঘটায়। আৰু এটা প্ৰশ্ন আছিল এনেকুৱা ধৰণৰ, গাঁওবুঢ়া কাৰ ৰচনা, মানে গাঁওবুঢ়া ধেমেলীয়া নাটক তেনেকুৱা আছিল কিবা, গাঁওবুঢ়া নাটকটো কাৰ ৰচনা, সেইটোৰ শুদ্ধ উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা। পৰৱৰ্তী প্ৰশ্নটোলৈ আহোঁ, মাধৱদেৱৰ তত্ত্বমূলক গ্ৰন্থ কোনটো, এই ধৰণৰ এটা প্ৰশ্ন আহিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লাগে জন্ম ৰহস্য। যদি কিবা ভুল হয় তেন্তে প্লিজ কমেণ্ট কৰি জনাব। আৰু এটা প্ৰশ্ন আছিল, ভাষা শিক্ষণৰ কৌশলসমূহৰ ক্ৰমটো কি, এইটো শুদ্ধ উত্তৰটো জানোৱে চবেই জানেই, শ্ৰৱণ কথন পঠন তাৰপিছত হ'ব লিখন। গণিতৰ কেইবাটাও প্ৰশ্ন ইয়াত দিয়া হৈছে। প্ৰথম প্ৰশ্নটো, আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি, এই ধৰণৰ এটা প্ৰশ্ন আছিল। আটাইতকৈ সৰু যৌগিক সংখ্যাটো হ'ব 4।
আৰু এনেকুৱা এটা চিত্ৰ দিয়া হৈছিল আৰু ইয়াত সোধা হৈছিল ইয়াত কিমানটা ত্ৰিভুজ আছে। হয়, ইয়াত চাৰিটা অপশ্যন দিয়া আছিল, তাৰ ভিতৰত 21 বুলি যিটো অপশ্যন আছিল সেইটো শুদ্ধ হ'ব লাগে। গণিতৰ আৰু এটা প্ৰশ্ন আছিল, 4:20 ঘড়ীৰ কটা দুডালে কিমান ডিগ্ৰী কোণৰ সৃষ্টি কৰে, এনেকুৱা এটা প্ৰশ্ন আহিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 10°। যদি বেলেগ দিছিল 0° যদি দিছিল বা বেলেগ যদি অপশ্যন দিছিল সেইটো শুদ্ধ নহ'ব, শুদ্ধ উত্তৰটো হ'ব 10°। গণিতৰ আৰু এটা প্ৰশ্ন আছিল, 2 বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি, এনেকুৱা জাতীয় এটা এনেকুৱা ধৰণৰ এটা প্ৰশ্ন আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1, কাৰণ 2 বিন্দুৰ মাজেৰে মাত্ৰ এটাহে ৰেখা টানিব পাৰি। আৰু এটা প্ৰশ্ন আছিল, তলৰ কোণটো অমিল, তেনেকৈ দি 4টা অপশ্যন দিছিল, 25, 36, 64 আৰু 75, এনেকুৱা ধৰণৰ অপশ্যন আছিল। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 75, কাৰণ বাকীকেইটা বৰ্গ সংখ্যা হৈ আছে কিন্তু 75টো বৰ্গ সংখ্যা নহয়। তো বন্ধুসকল, এতিয়ালৈ ইমানেই। এই প্ৰশ্নকেইটাৰ উত্তৰ মোৰ মতে যিকেইটা উত্তৰ হৈছে, যদি ইয়াত কিবা ভুল হৈছে আপোনালোকৰ জনামতে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰি জনাব, যাতে পৰৱৰ্তী ভিডিঅ'ত এইখিনি আমি শুদ্ধ কৰি দিব পাৰোঁ। আৰু যিখিনি প্ৰশ্ন ইতিমধ্যে মনলৈ আহিল এইখিনি মই দিলোঁ, আৰু পৰৱৰ্তী সময়ত বাকী প্ৰশ্নবোৰো দিবলৈ যত্ন কৰিম। যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি বন্ধুসকলকো চোৱাৰ সুযোগ কৰি দিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।